নাজির আহমেদ, আপোনাৰ পৰা কিবা গুছৰ দিব যাওঁতে বা কিবা গুছৰ নিষ্পত্তি কৰিবলৈ যাওঁতে কোনো আৰক্ষী বিষয়াই ধন বিচাৰিছে নেকি? যদি ধন বিচাৰিছে তেতিয়া আপুনি কি কৰিব? আজি এই প্ৰতিবেদনত আপোনালোকক সেই ধাৰণাটো আপোনালোকক স্পষ্ট কৰি দিম যে আৰক্ষী বিষয়াই ধন বিচাৰোঁতে আপুনি তেওঁক কেনেকৈ নাকত ধৰি চাকত ঘূৰাব পাৰিব, কেনেকৈ তেওঁক শাস্তি প্ৰদান কৰিব পাৰিব, কেনেকৈ তেওঁক যোগ্য প্ৰত্যুত্তৰ দিব পাৰিব। লখিমপুৰৰ বঙালমৰা থানাৰ আই চি তৰুণ চন্দ্ৰ বড়ো, তেওঁ পূৰ্বৰ পৰা যথেষ্ট বদনাম আছিল। তেওঁ ধন নহ'লে কোনো কাম নকৰে বুলি অভিযোগ উত্থাপন হৈছিল। তেওঁ আনকি এনেকুৱা কৰে, যদি কোনোবা এজন লোকে কিবা গোচৰ দিবলৈ যায় বা কিবা গোচৰ নিষ্পত্তি কৰিবলৈ যায়, তেওঁ প্ৰথমে 5,000 টকা খোজে। যদি 5,000 টকা নিদিওঁ বুলি কয়, 4,000 টকা খোজে। 4,000 নহ'লে 3,000, 3,000 নহ'লে 2,000, 2,000 নহ'লে 1,000, 1,000 নহ'লে 500, 500 নহ'লে 200, 200 নহ'লে 100, 100 নহ'লে তেওঁ কয় যে তামোল এখন হ'লেও খোৱা। সেই ধৰণৰ অভিযোগ উত্থাপন হৈছিল তৰুণ চন্দ্ৰ বড়ো নামৰ আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে। কিন্তু 100 গৰু মাৰিলে বাঘৰো মৰণ, অৱশেষত সেই কথাই প্ৰমাণ হ'ল আৰু ধৰা পৰিল তৰুণ চন্দ্ৰ বড়ো। এজন লোক আহিছিল তেওঁৰ ওচৰত এটা গোচৰ দিবলৈ, আৰু গোচৰ দিয়াৰ পিছত সেই লোকজনক 1,000 টকা দাবী কৰিছিল আৰক্ষী বিষয়া আই চি তৰুণ চন্দ্ৰ বড়োৱে। তাৰ পাছতে অলপ মগজুটো খটালে সেই গোচৰ দিবলৈ অহা লোকজনে আৰু সকলো ধৰা পেলালে, চৰিত্ৰ ধৰা পেলালে তৰুণ চন্দ্ৰ বড়োৰ। কি হ'ল, কেনেকৈ সেই গোটেই ঘটনাটো সংঘটিত হ'ল, আপোনাক আপোনালোকক ভিডিঅ' ৱালত দেখুৱাম। এইজন আৰক্ষী বিষয়া তৰুণ চন্দ্ৰ বড়ো আৰু এইজন লোকে গোচৰ দিবলৈ আহিছিল আৰক্ষী বিষয়াজনক, আৰু গোচৰ দিবলৈ আহোঁতে তেওঁ লগত যিজন ব্যক্তিক লৈ আহিছিল সেই ব্যক্তিজনক হয়তো তেওঁ ক'লে যে আৰক্ষী বিষয়াজনে মোক 1,000 টকা দাবী কৰিছে, মই তেওঁক 500 টকা দিম বুলি কৈছোঁ আৰু 500 টকাত তেওঁ হ'ব বুলি কৈছে, মানি লৈছে, গতিকে মই 500 টকাটো দিবলৈ যাম, আৰু যেতিয়া মই 500 টকাটো দিম সেইখিনি সময়তে তুমি সমগ্ৰ দৃশ্য মোবাইলৰ কেমেৰাত বন্দী কৰিব। আৰু কথামতে কাম, এই ব্যক্তিজনে 500 টকা পকেটৰ পৰা উলিয়াই দিছে, এইদৰে আৰক্ষী বিষয়াজনক দিছে, লগত আৰু এজন আৰক্ষীৰ লোক আছে। 500 টকা লোকজনে পকেটৰ পৰা উলিয়াই দিছে, চকীত বহি আছে তৰুণ চন্দ্ৰ বড়ো। লোকজনক বিভিন্ন ধৰণৰ কথা পাতি আছে, কৈ আছে যে 500 টকাত এইবোৰ কাম আচলতে নহয়, এইবোৰ কামত বেলেগে 5,000-6,000 টকা লয়, কিন্তু মইহে ইমান কম টকাত কৰি দিছোঁ, এই ধৰণৰ কথা কিছুমান কৈ আছে। 500 টকা উলিয়াই দিছে আৰু এই দৃশ্য বন্দী হৈছে কেমেৰাত। প্ৰথমেতো 500 টকা তেওঁ নহ'ব বুলিয়ে কৈছে যে 500 টকাত নহ'ব, মইতো লাষ্ট মিনিমাম মোক 1,000 টকা লাগিব বুলি কৈছে, আৰু 500 টকা দিয়াৰ এই দৃশ্য বন্দী হৈছে কেমেৰাত। আৰু অৱশেষত খাকি পোচাকধাৰীৰ এই যি চৰিত্ৰ, এইজন আৰক্ষী বিষয়াৰ যি চৰিত্ৰ পুনৰ স্পষ্ট হৈ পৰিল। যিবোৰ অভিযোগ আছিল যে তৰুণ চন্দ্ৰ বড়ো নামৰ এইজন যি আৰক্ষী বিষয়া, এওঁ লখিমপুৰক সোণৰ কণী পৰা হাঁহৰ দৰে ব্যৱহাৰ কৰিছিল, সেই কথা প্ৰমাণ হ'ল। এওঁ একো নহ'লে 500 টকাৰ পৰা গৈ 200 টকা, 100 টকা, 50 টকা, 10 টকা, 20 টকা তামোল এখনলৈকে খোজে এইজন আৰক্ষী বিষয়াই, সেই কথা অৱশেষত প্ৰমাণ হ'ল। আৰু এই ঘটনাক লৈ এতিয়া লখিমপুৰ আৰক্ষী লজ্জানত, অসম আৰক্ষী লজ্জানত, আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী উঠিছে। পুনৰ ফুল প্লেটত এই খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। আৰক্ষী বিষয়া, যিজন আৰক্ষী বিষয়াৰ দৃশ্য আমি আপোনালোকক দেখুৱালোঁ তৰুণ চন্দ্ৰ বড়োৰ বাবে, লখিমপুৰ জিলা আছিল সোণৰ কণী পৰা হাঁহ। লখিমপুৰ জিলাত কেনেকৈ ধন ঘটিব পাৰি, প্ৰতিদিনে কেৱল সেইটোৰ ওপৰতে তেওঁ অধ্যয়ন কৰি থাকে। গোচৰৰ বিনিময়ত ধন লোৱাৰ অভিযোগ আই চি তৰুণ চন্দ্ৰ বড়োৰ বিৰুদ্ধে। কেমেৰাত বন্দী হৈছে তৰুণ চন্দ্ৰ বড়োৰ সেই নিৰ্লজ্জ কাণ্ড, যি দৃশ্য আমি আপোনালোকক দেখুৱালোঁ। এজন গোচৰ তৰিবলৈ অহা লোকৰ পৰা ধন লোৱা দেখা গৈছে আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে। খাকি পোচাকত পুনৰ দাগ লগালে তৰুণ চন্দ্ৰ বড়োৱে। তৰুণ চন্দ্ৰ বড়োক লৈ এতিয়া লখিমপুৰ আৰক্ষী লজ্জান্ত, কাৰণ সমগ্ৰ ঘটনা, সমগ্ৰ দৃশ্য বন্দী হৈছে কেমেৰাত। বঙালমৰা আৰক্ষী থানাৰ আই চিৰ কাণ্ড দেখি সকলোৱে এতিয়া লাজ পাইছে, কাৰণ তৰুণ চন্দ্ৰ বড়োৱে ধন নহ'লে একো কাম নকৰে, ফাইলত চহী নকৰে, কাৰো লগত কথা নাপাতে। 500 টকাও নেৰে আৰক্ষী বিষয়া তৰুণ চন্দ্ৰ বড়োৱে।